নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। বতৰ বিজ্ঞান বিভাগৰ মতে বিক্ষিপ্ত ৰূপত অতিবৃষ্টিৰ কবলত অসম তথা উত্তৰ পূবৰ ৰাজ্য আগন্তুক কেইবাদিনমানত উত্তৰ ভাৰতৰ কেইবাটাও অঞ্চলত প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে ভাৰতৰ বতৰ বিজ্ঞান বিভাগে। তথ্য অনুসৰি অহা 5 দিনত পশ্চিম হিমালয়ৰ ওপৰেৰে প্ৰচণ্ডৰ পৰা অতি প্ৰচণ্ড বৰষুণ অব্যাহত থকাৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান বিভাগৰ মতে অহা 4 দিনত পশ্চিমবংগ আৰু ছিকিম, অসম আৰু মেঘালয়ৰ লগতে নাগালেণ্ড, তাৰ লগতে মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাত বৰষুণৰ সম্ভাৱনা আছে। 2 আগষ্টলৈ বিহাৰ, 31 জুলাইৰ পৰা 2 আগষ্টৰ ভিতৰত ঝাৰখণ্ড, 1 আগষ্টত পশ্চিমবংগ আৰু উৰিষ্যাত অতিবৃষ্টিৰ সম্ভাৱনা আছে। 2 আগষ্টলৈ অসম আৰু মেঘালয়ৰ ওপৰত বিক্ষিপ্ত ৰূপত অতিবৃষ্টি হ'ব পাৰে। পৰৱৰ্তী সময়ছোৱাত মধ্য ভাৰতো অতিবৃষ্টিৰ কবলত পৰিব। 2 নম্বৰৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ, এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। এটা ভয়ংকৰ দুৰ্ঘটনা এই মুহূৰ্তত হৈছে, অৰ্থাৎ নগাঁৱত ভয়ংকৰ দুৰ্ঘটনা। ৰেলে মহতিয়াই নিলে ছুইফ্ট, থিতাতে নিহত 3 জনকৈ লোক। নগাঁৱৰ পুৰণি গুদামত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। পুৰণি গুদামৰ বিষয়া চুকত ৰেল লাইন পাৰ হ'বলৈ ধৰা অৱস্থাতে ৰেলে মহতিয়াই নিয়ে এখন ছুইফ্ট বাহন। দুৰ্ঘটনাটো ৰেল ইঞ্জিনৰ সৈতে হোৱা বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাগ্ৰস্ত ছুইফ্টখনত থকা 3 গৰাকী লোক থিতাতে নিহত হয়। তেওঁলোক একেটা পৰিয়ালৰ সদস্য বুলি তথ্যত প্ৰকাশ কৰা হৈছে। কৰুণ দুৰ্ঘটনাৰ সন্মুখীন হোৱা লোককেইজন ক্ৰমে চন্দন কলিতা, লিলিমাই দেৱী কলিতা আৰু নীলাফনয়ন কলিতা বুলি জানিব পৰা গৈছে। দৰ্শকসকল, 3 নম্বৰৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, এই মুহূৰ্তত আহি পৰিছে। কোভিডত পিতৃ মাতৃক হেৰুওৱা শিশুলৈ 7,67,000 টকাৰ ফিক্সড ডিপ'জিট কৰিব চৰকাৰে। জনতা ভৱনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেল। সংবাদমেলত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সেই অনুসৰি কোভিডৰ সময়ত পিতৃ মাতৃক হেৰুওৱা 8 গৰাকীকৈ শিশুলৈ ফিক্সড ডিপ'জিট কৰাৰ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। শিশু সেৱা আঁচনিৰ জৰিয়তে মাক দেউতাকৰ হেৰুওৱা শিশুক 7,67,000 টকা ফিক্সড ডিপ'জিট কৰিব ৰাজ্য চৰকাৰে। শিশুসকলৰ 24 বছৰ বয়সলৈ বেংক একাউণ্টত পোনপটীয়াকৈ 3,500 টকাকৈ লাভ কৰি থাকিব। MIS 24 বছৰ বয়সলৈকে অব্যাহত থাকিব। 24 বছৰ পাৰ হোৱাৰ পিছত 7,67,000 টকা উলিয়াই ল'বও পাৰিব, নাইবা পুনৰ ৰি ইনভেষ্টো কৰিব পাৰিব। এই সুবিধা লাভ কৰা শিশুসকল হৈছে মনজিৎ বড়ো, তছলিমা খাতুন, ৰাজু চৌহান, আন্নাস আলী, অৰ্জুন পেগু, শিবা পেগু, শিৱানী পেগু আৰু প্ৰিয়ংকা কলিতা। আনহাতে কামৰূপ জিলাৰ বকুৰ, ছাতেকুনৰ টিউজবাৰ আৰু মাৰাক আৰু জোৰেকা মাৰাক নামৰ 2টি অনাথ শিশুক আৰ্থিক সাহায্য প্ৰদান কৰা হয়। শিশু দুটিৰ পিতৃ মাতৃ মইনুদ্দি চাংমা আৰু চালজে আৰু মাৰাক 2021 চনৰ 1 ছেপ্টেম্বৰ তাৰিখে হত্যাৰ বলি হৈছিল। দৰ্শকসকল, 4 নম্বৰৰ খবৰটি হৈছে সততাৰে কাম কৰা চৰকাৰী কৰ্মচাৰীৰ বাঢ়িব 1 বছৰ চাকৰিৰ কাৰ্যকাল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। জনতা ভৱনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেল সম্বোধন। সংবাদমেলত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। দুৰ্নীতিৰ পৰা দূৰত থকা চৰকাৰী কৰ্মচাৰীলৈ চৰকাৰে আগবঢ়াব বিশেষ সন্মান। সততাৰে কাম কৰা চৰকাৰী কৰ্মচাৰী বাঢ়িব 1 বছৰ চাকৰিৰ কাৰ্যকাল। প্ৰতি জিলাত 3 গৰাকীকৈ কৰ্মচাৰীক দিয়া হ'ব এই পুৰস্কাৰ। তাৰোপৰি ৰাজ্যিক পৰ্যায়ত মুঠ 10 গৰাকী কৰ্মচাৰীক দিয়া হ'ব এই পুৰস্কাৰ। আনহাতে 13-15 আগষ্টলৈ সকলোৰে ঘৰত ৰাষ্ট্ৰীয় পতাকা উৰুৱাব আহ্বান মুখ্যমন্ত্ৰীৰ। যদি উত্তোলন কৰে তেন্তে সন্ধিয়া 6 বজাৰ লগে লগে সেই পতাকা নমাই আনি পিছদিনা পুনৰ উত্তোলন কৰিব পাৰিব। অন্যথা যিসকলে উৰুৱাই ৰাখিব বিচাৰে তেওঁলোকে উৰুৱাই ৰাখিব পাৰিব। তাৰোপৰি ব্যৱসায়িক প্ৰতিষ্ঠান, বিদ্যালয়, মন্দিৰ, মছজিদ, কাৰ্যালয় আদিতো
এইদৰে পতাকা উত্তোলন অথবা উৰুৱাই ৰাখিবলৈ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। চৰকাৰে খাদি গ্ৰামোদ্যোগ বিভাগৰ ফালৰ পৰাও 50 লাখ জাতীয় পতাকা ক্ৰয় কৰাৰ সিদ্ধান্ত লৈছে। সেই পতাকাসমূহ চৰকাৰে সুলভ মূল্যৰ দোকানতো উপলব্ধ হোৱাকৈ ৰাখিব। লগতে সেই পতাকাসমূহৰ মূল্য নিৰ্ধাৰিত মূল্য হৈছে মাত্ৰ 18 টকা। কোভিডৰ সময়ত ঘাটমৰা শিশুসকলৰ আনগৰাকীৰ 7,50,000 টকাৰ ফিক্সড ডিপ'জিট কৰা হয়। এই শিশুসকলে 24 বছৰ বয়সলৈ বেংক একাউণ্টত পোনপটীয়াকৈ 3,500 টকা লাভ কৰি থাকিব। 24 বছৰ পাৰ হৈ যোৱাৰ পিছত 7,50,000 টকা উলিয়াই ল'ব পাৰিব, নাইবা পুনৰ ৰি ইনভেষ্টমেণ্টটো কৰিব পাৰিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয়, প্ৰতিমাহৰ 10 তাৰিখে অৰুণোদয় আঁচনিৰ জৰিয়তে বহু পৰিয়ালক চৰকাৰৰ ফালৰ পৰা 1,000 টকাকৈ প্ৰদান কৰা হয়। এইবাৰ 2,018 টকা প্ৰদান কৰা 1,018 টকা প্ৰদান কৰা হ'ব, যাতে এই 18 টকাৰে 1খন জাতীয় পতাকা ক্ৰয় কৰিব পাৰে। 2 তাৰিখৰ পৰা 15 তাৰিখলৈ সকলোকে ফেচবুক, টুইটাৰ, হোৱাটছআপ আদিৰ দৰে সাংবাদিক অৰ্থাৎ সামাজিক মাধ্যমৰ প্ৰফাইলত নিজৰ ফটোৰ সলনি জাতীয় পতাকা লগাবলৈ অনুৰোধ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে বশিষ্ঠ চাৰিআলিত ডাও ডাওকৈ জ্বলিল 4খনকৈ দোকান। মহানগৰীৰ বশিষ্ঠ আৰক্ষী থানাৰ অন্তৰ্গত বশিষ্ঠ চাৰিআলিত বিধ্বংসী অগ্নিকাণ্ড নিশা ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত সংঘটিত হয়। এই অগ্নিকাণ্ড ফলত নিমিষতে ডাও ডাওকৈ জ্বলি উঠিল 4খনকৈ দোকানৰ লগতে এটা শোৱনি কোঠা। অগ্নিকাণ্ডত পাণ দোকান, টায়াৰৰ দোকান, পাৰ্টছ দোকান লগতে গেলামাল দোকানৰ লক্ষাধিক টকাৰ সা সামগ্ৰী সম্পূৰ্ণৰূপে ভস্মীভূত হয়। পিছত অগ্নি নিৰ্বাপণ বাহিনীৰ 3 ঘণ্টা জোৰা প্ৰচেষ্টাৰ অন্তত জুই নুমাবলৈ সক্ষম হয়। উল্লেখ্য যে অগ্নিকাণ্ডৰ সঠিক কাৰণ জানিব পৰা হোৱা নাই যদিও শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰিছে অগ্নি নিৰ্বাপণ বাহিনীয়ে। দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। বৰপেটাত জেহাদী সন্দেহত পুনৰ এজনক গ্ৰেপ্তাৰ কৰা হৈছে। ৰাজ্যজুৰি ভয়ংকৰভাৱে নিশা মেলিছে জেহাদী, অৰ্থাৎ শিপা মেলিছে জেহাদী। সঘনাই ৰাজ্যত জেহাদী গ্ৰেপ্তাৰৰ ঘটনাই চকু কপালত তুলিছে ৰাজ্যবাসীৰ। বিগত দুদিনত মৰিগাঁও আৰু বৰপেটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বহুকেইজন জেহাদী। সেয়েহে বৰ্তমান জেহাদীৰ বিৰুদ্ধে বৰপেটা আৰক্ষীয়ে অভিযান অতিব্যতৰ কৰি তুলিছে। ইফালে দেওবাৰে জেহাদী সংগঠনৰ সৈতে জড়িত থকাৰ সন্দেহত পুনৰ আন এজন লোকক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। অভিযুক্ত জেহাদীটোক বৰপেটাৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত দেওবাৰে হাজিৰ কৰোৱা হয়। ইফালে অভিযুক্ত জেহাদীটোক আন দিনৰ বাবে আৰক্ষী জিম্মাত ৰখা হৈছে। অৱশ্যে জেহাদীটোৰ গ্ৰেপ্তাৰক লৈ এই মুহূৰ্তলৈকে আৰক্ষীয়ে সদৰি কৰা নাই কোনো ধৰণৰ তথ্য। ইতিমধ্যে বৰপেটাত ধৃত আন জেহাদীক 9 দিনৰ আৰক্ষী জিম্মাত লৈ মাৰাথন জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে।